বিয়াৰ দিনাই বজাৰলৈ গৈ ঘূৰি নাহিল একেটা পৰিয়ালৰে তিনিজনকৈ লোক। তীব্ৰবেগী ট্ৰাকে মহতিয়াই লৈ গ'ল একেটা পৰিয়ালৰে তিনিজনক। থিতাতে নিহত সিকন্দৰ কৰ্মকাৰ, অগ্নিশ কৰ্মকাৰ আৰু জগন্নাথ কৰ্মকাৰ। কয়লাভৰ্তি ট্ৰাকৰ সুৰামত্ব চালকৰ তাণ্ডৱৰ বাবেই উৰুকাৰ দিনাই প্ৰাণ হেৰুৱালে একেটা পৰিয়ালৰে তিনিজনে। ট্ৰাকখনৰ নম্বৰ AS01NC5855। কাজিৰঙাৰ হাতীখুলিত ভয়ংকৰ পথ দুৰ্ঘটনা। পথচাৰীক মহতিয়াই দলং ভাঙি খাৱৈত সোমাল কয়লা ভৰ্তি ট্ৰাক। দুৰ্ঘটনাত থিতাতে নিহত তিনিজন। জানিব পৰা মতে তিনিওজন আছিল একেটা পৰিয়ালৰ। আনফালে এই দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বজৰংগী কৰ্মকাৰ আৰু মেঘনাথ কৰ্মকাৰ। এই দুৰ্ঘটনাৰ পাছতেই সমগ্ৰ অঞ্চলত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। একেটা পৰিয়ালৰ তিনিজনমান আৰু বাকী দুটা পৰিয়ালৰ দুজনমান আছিলে। বৰ্তমান এই ট্ৰাক এখনে আহি চকা পাছ হোৱাৰ পাছত ৰেলিঙত আহি আমাৰ দলঙত মানুহবিলাক পাৰ হৈ আছিলে, সেইটো সময়তে মানে খুন্দিয়াই স্পট ডেথ হৈ গৈছে। আৰু স্পট ডেথ আপোনাৰ এতিয়ালৈকে তিনিজন হৈছে আৰু দুজন বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসালয়কৰণ কৰা হৈছে। আৰু বৰ্তমান আৰু এজনমান তলত দুৰ্ঘটনাৰ ভয়ংকৰ শব্দ শুনাৰ পাছতেই ঘটনাস্থলীত উপস্থিত হৈছে শ শ লোক। ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষীও। আৰক্ষীৰ বিৰুদ্ধেও খুব উজাৰিলে স্থানীয় লোকে। তেতিয়া মানে কি হ'ল, যেতিয়া এক্সিডেণ্ট হ'ল তেতিয়া আমি গোটেইখন আহিছোঁ, তেতিয়া চাইছোঁ ড্ৰাইভাৰবোৰ মানে পুৰা মচক চাইবিলাক পুৰা ফিটিং ৰাস্তাটো মানে মানে আমাৰ গোটেই ৰাইজৰ কিমান ল'ৰাবোৰ আমি ধৰিছোঁ, মুখত মানে এনেকুৱাই মানে মদৰ মানে মানে ঢেকা মাৰিছে, মানে মুখৰ পৰা ডাইৰেক্ট মানে মদ মানে দেহাটো ওলাই আছে। আমি এইটোৱে মানে পুলিচ প্ৰশাসনক কৈছোঁ মানে কিমানবোৰ আমাৰ মানে হোটেলৰ পৰা খানা চানা খাই পেলাই আহিছে, তো আমাৰ এইডৰ ধাবাবোৰ এই ধাবাবোৰ মদ ব্যৱহাৰটো মানে বন্ধ কৰিব লাগে। হয়, আমি আহি পালোঁ যে আপোনাৰ তিনিজন মানুহ এক্সিডেণ্ট কৰিছে এখন গাড়ীয়ে, অন্তিমে মানুহ তিনিজনে ফিটাতে মৃত্যু হৈছে আৰু গাড়ীখন খুব তীব্ৰবেগী আছিল বুলি কয় মানুহে। সেইটো কাৰণে আপোনাৰ এতিয়া আমি চাই আছোঁ বাকী মানুহকেইজনক মৰণোত্তৰ পৰীক্ষা কৰিবৰ কাৰণে হস্পিটেললৈ পঠোৱা। কাজিৰঙাৰ পৰা অনুজ বেলুৱাৰ ৰিপৰ্ট, অসম লাইভ 24।